Good morning, students. আশা কৰিছো তোমালোক সকলোৱে ভালে আছা। আজি বহু দিনৰ মূৰত তোমালোকৰ পুনৰ মই তোমালোকৰ ক্লাছ এটা ল'বৰ কাৰণে আগবাঢ়িছো। মোৰ অত্যন্ত ব্যস্ততাৰ কাৰণে মহাবিদ্যালয়ৰ বহুতো কামৰ লগত মই জড়িত হৈ আছিলো এইকেইদিন। এতিয়াও জড়িত হৈ আছো, কিন্তু যোৱা কিছুদিনৰ তুলনাত এতিয়া লাহেকে মোৰ ক্লাছ কামৰ পৰিমাণটো অকমান কমিছে, হেঁচাটো কমিছে। গতিকে মই পুনৰ তোমালোকৰ ক্লাছ আজিৰ পৰা আৰম্ভ কৰিবলৈ লৈছো। আজি তোমালোকৰ লগত মই আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে Race and Ethnicity। তোমালোকৰ বোধ কৰো ইউনিট 3 তোমালোকৰ এটা আছে Identities and Inequalities বুলি যেটো চেপ্টাৰ আছে, তাতে তোমালোকে ৰেস আৰু এথনিসিটি সম্পৰ্কত পঢ়িবলগীয়া আছে বা পঢ়িবলগীয়া হ'ব। গতিকে এই যেটো ৰেস আৰু এথনিসিটি এই সম্পৰ্কত মই আজি ক্লাছটোত তোমালোকৰ কিছু কথা আলোচনা কৰিবলৈ লৈছো। এতিয়া আজি ক্লাছটোত তোমালোকৰ মই যিখিনি বিষয় আলোচনা কৰিম, সেই আলোচনা কৰিবলৈ লোৱা বিষয়খিনি হৈছে ৰেস এণ্ড এথনিসিটি। ৰেস বুলিলে আমি কি বুজিম বা এথনিসিটি বুলিলে কি বুজিম, তাৰ সম্পৰ্কত তোমালোকৰ লগত এটা মই ধাৰণা দিবলৈ বিচাৰিছো। প্ৰেজুডিস কি হয়, এইটো সম্পৰ্কতো মই দুই এটা কথা তোমালোকক কম। আৰু লগতে ডিসক্ৰিমিনেশন, প্ৰেজুডিস এণ্ড ডিসক্ৰিমিনেশন, যেটো ৰেসক লৈ পিনে যেটো ডিসক্ৰিমিনেশন হয় বা এথনিসিটি সম্পৰ্কত বা এথনিসিটিৰ লৈ যেটো ডিসক্ৰিমিনেশন হৈ থাকে, সেই সম্পৰ্কতো মই দুই এটা তোমালোকক কথা কম। নেক্সট আহিলে যে sociological perspective on race and ethnic relations, এই সম্পৰ্কতো মই তোমালোকৰ লগত আলোচনা কৰিম বুলি ভাবিছো। লগতে racial and ethnic groups in the United States, এই সম্পৰ্কতো মই আলোচনা কৰিম বুলি ভাবিছিলো, কিন্তু এটো দিশটো তোমালোকৰ কাৰণে ইমান প্ৰয়োজন নহয়, গতিকে মই এটো স্কিপ কৰিম। আৰু লগতে আছে 2010 census and its definition of race, আৰু 2010 censusত তোমাৰ যেটো ৰেস সম্পৰ্ক যেটো ইয়াৰ ডেফিনেশন আগবঢ়াইছিলে 2010 সেন্সাছত, সেই সম্পৰ্কটো যদি মোক অনুমতি দিয়ে তেনেহলে মই হেতু বিষয় তোমালোকৰ লগত কভাৰ কৰিম। কিন্তু আজি ক্লাছটোত মই বেসিক্যালি তোমালোকক প্ৰথম চাৰিটা বিষয় তোমাৰ আজি আলোচনা কৰিবলৈ বিচাৰিছো। এটা হৈছে ৰেস এণ্ড এথনিসিটি, এই দুটা কনসেপ্ট দুটা বিষয় মই আলোচনা কৰিম। লগতে প্ৰেজুডিস কি হয়, ডিসক্ৰিমিনেশন কি হয়, আৰু লগতে কৈছে sociological perspectives on race and ethnic groups, এই সম্পৰ্কত মই তোমালোকৰ লগত আজি বেসিক্যালি আলোচনা কৰিম। তাৰপিছত এই বিষয়টো আলোচনা কৰিবলৈ যাওঁতে আমি কোনকেইটা কোৱেশ্যনৰ বিষয়কে আমি সন্মুখীন হ'বলগীয়া হয়। ইয়াতে কৈছে যে হাউ ইজ ৰেস socially constructed in society। আমি ৰেস বুলিলে কি বুজিম, ৰেস বুলিলে কি বুজা যায় বা এথনিক গ্ৰুপ বা এথনিসিটি সম্পৰ্কে কি বুজা যায়, কি হয় এইকেইটা বস্তু। এইকেইটা বস্তু জনাৰ পাছত আমি এটা কথা আমি আমাৰ মনত ধাৰণা হ'ব, হেতু হৈছে যে ইয়াত আমি আজি ক্লাছটোত এই কথাটো কম যে ৰেস ইজ socially constructed বুলি আমি এটা বিষয় আলোচনা কৰিবলৈ লৈছো। গতিকে এই যেটো ক্লাছটো আছে, এই ক্লাছটো তোমালোকৰ লগত বা তোমালোকৰ মনত সৃষ্টি হ'বলগীয়া এটা প্ৰধান কোৱেশ্যন হৈছে যে হাউ ইজ ৰেস socially constructed in society। ৰেসটোক বা প্ৰজাতিটোক কি ধৰণে সামাজিকভাৱে কনস্ট্ৰাক্ট কৰা হয়, গঠন কৰা হয়, এটোক বা কি ধৰণে সোশিয়ালি এক ডিফাইন কৰা হয়, এই সম্পৰ্কে আমি কি কৰিব লাগিব, আলোচনা কৰিব লাগিব। এই কোৱেশ্যনটো আমাৰ মনত ৰেজ হ'ব। গতিকে এই কোৱেশ্যনটো আগত ৰাখি পিনি আমি আজি ক্লাছটো প্ৰিপেয়াৰ কৰিছো। নেক্সট হৈছে হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন প্ৰেজুডিস এণ্ড ডিসক্ৰিমিনেশন। প্ৰেজুডিস আৰু ডিসক্ৰিমিনেশনৰ মাজত কিবা ডিফাৰেন্স আছে নে, দুইটা বস্তু একেই, এই কোৱেশ্যনটো মনত ৰাখি পিনিও আজি ক্লাছটো মই প্ৰিপেয়াৰ কৰিছো। আৰু লগতে কৈছে যে হোৱাট এভিডেন্স is there that race relations are improving in the society, যে যেটো race relation বুলি যেটো বস্তু আছে হেতু সোসাইটিত যে ইমপ্ৰুভ হৈছে তাৰ কিবা এভিডেন্স আছে নেকি। এনেকুৱা ধৰণৰ কোৱেশ্যন কিছুমান তোমালোকৰ কাৰণে মই আগবঢ়াম, বা তোমালোকে এনেকুৱা ধৰণৰ কোৱেশ্যনখিনি মনত ৰাখি পিনি আজি ক্লাছটো মই তোমালোকে শুনিবা বুলি মই আশা কৰিছো। এটা প্ৰথম কথাটো হ'ল যে হোৱাট ইজ ৰেস। ৰেস বুলিলে আমি কি বুজো। এতিয়া আমি ৰেসক আমি বিভিন্ন দৃষ্টিভংগীৰে আমি আলোচনা কৰিব পাৰো। এটা প্ৰথম কথা আছে যে some people view race as skin color। কিছুমানে ভাবে যে ইয়াক এটা আমাৰ গাৰ মানুহৰ যেটো বৰণ, স্কিনৰ যেটো কালাৰ,
সেই স্কিনৰ কালাৰটোকে ৰেছ বুলি বহুতে ভাবে হেকানে কৈছে যে হোৱাট ইজ ৰেছ বুলি কওঁতে আমি প্ৰথম যেটো ইয়াতে ধাৰণা দিবলৈ বিচাৰিছো এটো কৈছে যে some people view race as skin color কিছুমান মানুহে ৰেছটোক এটা স্কিন কালাৰ বা আমাৰ গাৰ বৰণ হিচাপে তেওঁলোকে বিবেচনা কৰে ইয়াত কৈছে যে দা Caucasians race এটা Caucasian বুলি যেটো ৰেছ আছে যেটো প্ৰজাতি আছে সেই প্ৰজাতিটোক আমি তেনে ধৰণে আমি আইডেন্টিফাই কৰিব পাৰো from skin color next কৈছে some people also view race as religion কিছুমানে আকৌ ধৰ্ম হিচাপেও প্ৰজাতিটোক বিবেচনা কৰিবলৈ বিচাৰে ফৰ এক্সাম্পল দা জিউজ বুলি যেটো আছে হেতুক আমি ধৰ্মীয় দৃষ্টিকোণৰ পৰা আমি এটা প্ৰজাতি হিচাপে আমি আইডেন্টিফাই কৰিব পাৰো আকৌ লগতে কৈছে যে some people view race as nationality কিছুমানে আকৌ জাতীয়তাবাদ হিচাপেও কিছুমানে তোমাৰ ৰেছটোক আইডেন্টিফাই কৰিবলৈ বিচাৰে বা তেওঁলোকে ইয়াৰ ডিফাইন কৰিবলৈ বিচাৰে যেনে আমি ক'ব পাৰো যে দা ব্ৰিটিছ ৰেছ যেটো ব্ৰিটিছ বুলি যেটো আছে সেই ব্ৰিটিছক আমি এটা ন্যাশনালিটি হিচাপে আমি তেওঁলোকক ৰেছ হিচাপে আমি আইডেন্টিফাই কৰিব পাৰো নেক্সট আকৌ কৈছে যে some people view race as entire human species কিছুমানে আকৌ বহুত বহল দৃষ্টিভংগী চাই কৈছে যে সমগ্ৰ মানৱ যেটো প্ৰজাতি আছে সেই মানৱ প্ৰজাতিটোকে তোমাৰ কি বুলি কৈছে হিউম্যান ৰেছ হিচাপে তেওঁলোকে ক'বলৈ বিচাৰিছে গতিকে আমি এই যেটো প্ৰজাতি সম্পৰ্ক যেটো মিনিং প্ৰজাতিৰ যেটো হোৱাট ইজ ৰেছ বুলি আমি যেতিয়া ক'বলৈ গৈছো ৰেছ বুলি ক'বলৈ যাওঁতে ইয়াত কৈছে যে আমি এই চাৰিটা ধাৰণা আমি বিশেষভাৱে আমি মন কৰিব লাগিব বা বিশেষভাৱে আমি লক্ষ্য ৰাখিব লাগিব এটা আছে some people view race as skin color some others view race as religion again some other people's view race as nationality and some others view race as entire human species গতিকে আমি কিছুমানে কৈছে যে কিছুমানে গাৰ বৰণকৰ প্ৰজাতি বুলি কয় কিছুমানে ধৰ্ম দৃষ্টিভংগীৰ কিছুমান প্ৰজাতি বুলি ক'বলৈ বিচাৰে কিছুমান জাতীয়তাবাদী বুলি যেটো ন্যাশনালিটি বুলি যেটো কনসেপ্ট আছে হেতু ফালৰ পৰা কিছুমানক প্ৰজাতি বুলি ক'ব পাৰে আৰু কিছুমানে অত্যন্ত বহল দৃষ্টিভংগী কৈছে যে সমগ্ৰ মানৱ তোমাৰ প্ৰজাতিটোৱে এটা মানৱ প্ৰজাতি হিচাপে তেওঁলোকে ক'বলৈ বিচাৰিছে গতিকে এনে ধৰণৰ দৃষ্টিভংগীৰ আমি ৰেছটোক আমি চাব লাগিব আনহাতে যেটো sociological যেটো ডেফিনেশন আছে sociological ডেফিনেশনত কৈছে যে a category of people who have been singled out as inferior or superior often on the basis of real or alleged physical characteristics such as skin color, hair texture, eye shape or other subjectively selected attributes. এটা কথাটো আছে যেটো আমাৰ sociological যেটো ডেফিনেশন আছে যেটো sociologically আমি যেতিয়া ৰেছক আমি এক্সপ্লেইন কৰিবলৈ যাম ৰেছৰ আমি মিনিংটো বিচাৰ কৰিবলৈ যাম তেতিয়া আমি এটা কথা ক'ব লাগিব যে from the sociological viewpoint race is a category of people who have been singled out as inferior or superior নিজকে superior বুলি ভাবিব পাৰে বা নিজকে inferior হ'ব পাৰে আন কিছুমানৰ তুলনাত আৰু লগতে কৈছে and often on the basis of real or alleged physical characteristics আৰু এই যেটো superior inferior বা যেটো মানুহৰ এটা গ্ৰুপ বুলি যেটো কৈছো এটা ক্যাটেগৰি বুলি যেটো কৈছো হেতু তোমাৰ কি কৈছে যে on the basis of real or alleged physical characteristics they have been identified or they have been categorized or they have been separated from one another on the basis of their physical characteristics such as skin color, hair texture, eye shape or other subjectively selected attributes আৰু বা অন্যান্য এনেকুৱা ধৰণৰ কিছুমান নিৰ্বাচিত কিছুমান বিষয়ক তেওঁলোকক এটা পৰা আন এটা গ্ৰুপক কিবা কি কৰিব পাৰি পৃথক কৰিব পাৰি বা এটা গ্ৰুপৰ পৰা আন এটা গ্ৰুপক তোমাৰ ডিফাৰেন্সিয়েট কৰিব পাৰি গতিকে প্ৰথম কথা হল যে sociological viewpoint পৰা কৈছে যে race is a category of people who have been singled out as inferior or superior তাৰমানে race হলে তাত কি থাকিব লাগিব superiority inferiority কথাটো থাকিব some races are considered as superior and some others are considered as inferior and often on the basis of real or alleged physical characteristics they are inferior some races are inferior on the basis of some of their physical characteristics like that some other races are superior on the basis of their physical characteristics and this physical characteristics may be skin color hair texture eye shape or other subjectively selected attributes গতিকে এনে ধৰণে আমি কি বুলি কৈছো sociologically আমি ৰেছৰ যেটো প্ৰজাতিৰ যেটো অৰ্থ হেতুক আমি এক্সপ্ৰেছ কৰিব পাৰো আনহাতে কৈছে ৰেছ এণ্ড বায়োলজি এটা ৰেছ এণ্ড বায়োলজি বুলি ক'লে আমি কি বুজো ইয়াত কৈছে যে
আমি ইতিমধ্যে কৈ আহিলোঁ ৰেছ বুলি ক'লে ছ'চিয়লজিকেলি কি বুজা যায় ইয়াত আকৌ এটা কথা কৈছে যে এ ৰেছ ইজ এ কেটেগৰী অফ পিপল হু হেভ বিন ছিংগল আউট এজ ইনফিৰিয়ৰ অৰ ছুপিৰিয়ৰ এইটো কথা আমি কৈ আহিলোঁ অন দ্য বেচিছ অফ ৰিয়েল অৰ এলিগেট ফিজিকেল কেৰেক্টাৰিষ্টিক্স ছাচ এজ স্কিন কালাৰ হেয়াৰ টেক্সাৰ আই শ্বেপ অৰ আদাৰ এট্ৰিবিউটছ এই কথাটো আমি ডিছকাছ কৰিলোঁ আনহাতে কৈছে যে ৰেছ হেজ লিটল মিনিং বায়'লজিকেলি ডিউ টু ইণ্টাৰব্ৰিডিং ইন দ্য হিউমেন পপুলেশ্যন এতিয়া ইয়াৰ ৰেছৰ লগত তোমাৰ বায়'লজি কথাটো অলপমান জড়িত হৈ আছে ইয়াত কৈছে যে অনলি 6% অফ DNA ডিফাৰেঞ্চেছ ইন হিউমেনছ কেন বি এট্ৰিবিউটছ to racial differences and thus many social and natural scientists have dismissed race as a category এটা আনহাতে কৈছে যে এই যেটো কথা ক'লে যে যেটো বায়োলজিক্যাল যেটো বায়োলজিৰ যেটো কথাটো আহিলে বায়োলজি কথাটো অহাৰ কাৰণে DNA কথাটো আহি গৈছে ইয়াত কৈছে যে only 6% of DNA differences in humans can be attributed to racial differences তাৰমানে এই বিভিন্ন যিখিনি তোমাৰ কি আছে যে তোমাৰ racial groups আছে সেই racial groups সমূহৰ মাজত যদি আমি DNA ক্ষেত্ৰত যদি আমি চাওঁ বায়োলজিক্যালি যদি আমি চাওঁ তেনে কৈছে যে 6% তোমাৰ কেছে ডিফাৰেন্স এটা পৰিলক্ষিত হয় and thus many social and natural scientists have dismissed race as a category আৰু হেতু কাৰণে তোমাৰ কেছে কিছুমান natural scientist বা কিছুমান social scientist এই ৰেছটোক এটা তোমাৰ কি আছে এটা ক্যাটেগৰি হিচাপে মানিবৰ কাৰণে তেওঁলোকে অস্বীকাৰ কৰিছে আনহাতে historical conception of race এটা historically যদি আমি চাওঁ অতীতৰ যেটো ধাৰণা আছিল ৰেছ সম্পৰ্কত হেতু কৈছে যে মনোগেনিজম বুলি এটা ধাৰণা আছে আৰু এই যেটো ধাৰণা আছে এটা 14 পৰা 18 সেঞ্চুৰীত আছিল এটা ৰেচিয়াল ক্লাসিফিকেশন বাই অৰিজিন মনোগেনিজমত তোমাৰ কেছে ৰেচিয়াল যেটো ক্লাসিফিকেশন কৰিছিল হেতু ইয়াৰ উৎপত্তি ফালৰ পৰা এটো তাৰ ডিফাৰেন্সটো কৰিছিল পলিগেনিজম বুলি এটা আছিল হেতু 18 পৰা 19 সেঞ্চুৰীৰ ভিতৰত আছিল আৰু এই পলিগেনিজমে ক'ত ফোকাস কৰে দিস ফোকাস অন ইনহেৰিটেন্স অফ ট্ৰেটস হায়াৰাৰ্কি অফ ৰেচেছ আনহাতে ইভলিউশনিজম এটা আছে এটো লেট 19th সেঞ্চুৰীত কৈছিলে আৰু ৰেচেছ ইভলভ ওভাৰ টাইম এক্সপ্লেইন দা ডমিনেন্স অফ ইউৰোপিয়ানছ আনহাতে কৈছে ৰেছ এজ ক্লাছ কালচাৰ আৰু এটো 19th সেঞ্চুৰীত তোমাৰ হৈছে এটো কৈছে ৰেছ ওয়াজ to determine social standing and culture another is race as ethnicity nation eto 19 or 20th century হৈছিলে racial mixing blurs fixed categories race used as a political strategy তাৰমানে এই যেটো তোমাৰ 14th century পৰা 20th century লৈকে যেটো ৰেছ সম্পৰ্কত যিখিনি ধাৰণা আছিল তাৰ এটা ধাৰণা দিবলৈ বিচাৰিছিলে যে প্ৰথমতে 14th century পৰা 18th century লৈকে যেটো মনোগেনিজম বুলি যেটো আছিল হেতত কৈছে ৰেচিয়াল ক্লাসিফিকেশন বাই অৰিজিন তাৰমানে এটো অৰিজিনটো ওপৰত বেছিকৈ গুৰুত্ব দিছিলে আনহাতে পলিগেনিজম বুলি যেটো আছিল যেটো 18 পৰা 19th century ভিতৰত আছিল হেতু ইট ফোকাসেস অন ইনহেৰিটেন্স অফ ট্ৰেটস হায়াৰাৰ্কি অফ ৰেচেছ ৰেছখিনি কেনেকৈ হায়াৰাৰ্কি কৰিব পাৰি উচ্চ নিম্ন ভাগত কেনেকৈ ভাগ কৰিব পাৰি এই সম্পৰ্কত ইয়াত গুৰুত্ব প্ৰদান কৰা হৈছিল ইভলিউশনিজম বুলি যেটো 19th centuryত আছিল লেট 19th centuryত এটোত কৈছে যে ৰেচেছ ইভলভ ওভাৰ টাইম এক্সপ্লেইন দা ডমিনেন্স অফ ইউৰোপিয়ানছ আৰু ইউৰোপিয়ানছ সকলে ৰেছৰ ক্ষেত্ৰত এটা ডমিনেন্ট ৰোল প্লে কৰিছিল এই কথাটো ক'বলৈ বিচাৰিছে আনহাতে ৰেছ এজ ক্লাছ কালচাৰ এটো 19th centuryত হৈছিল ইয়াত কৈছে যে ৰেছ ওয়াজ টু ডিটাৰমাইন সোশ্যাল ষ্টেণ্ডিং এণ্ড কালচাৰ আৰু 19 পৰা 20th century যেটো আছিল হেতু কৈছে ইয়াতে পলিটিক্যালি বেছিকৈ এটো এটা পলিটিক্যাল ষ্ট্ৰেটেজি হিচাপে ৰেছটোক এটা গ্ৰহণ কৰিবলৈ দেখা গৈছে এই ধৰণে আমাৰ কোনটো সময়ত কি ধৰণে ৰেছটোক তোমাৰ কনসিডাৰ কৰা হৈছিল বিবেচনা কৰা হৈছিল এই বিষয়ে এটা ধাৰণা দিবলৈ বিচাৰিছে আনহাতে social construct or biological lineage এটা whether race is social construct or biological lineage এত কৈছে যে some sociologists and biologists believe race is a social construct এটা সামাজিকভাৱে তোমাৰ কি কৰা হয় এই প্ৰজাতিটো তোমাৰ গঠন কৰা হয় বা সামাজিকভাৱে তৈয়াৰ কৰা হয় বুলি কিছুমান sociologist as well as biologist কিছুমানে এটো বিশ্বাস কৰিছিল এত কৈছে যে আমি এটা what is socially constructed যেতিয়া সামাজিকভাৱে যেতিয়া কিবা এটা বস্তু গঢ় দিয়া হয় তেতিয়া হেতু কি বুলি কৈছে socially constructed বুলি কোৱা হয় এটা জাতি ব্যৱস্থাৰ লগত বিভিন্ন ৰীতি-নীতি জড়িত হৈ আছে বিভিন্ন rules and some kind of rules and regulations some kind of restrictions are associated with the caste system and these restrictions and rules and regulations are constructed by society or the human beings so this caste is called as socially constructed concept like that একে ধৰণে আমি কি বুলি কৈছো ৰেছটোকো আমি কি বুলি কৈছো আমি socially constructed এটা কনসেপ্ট বুলি আমি ক'ব পাৰো হেকানে কৈছে যে some sociologists and biologists believe race
as a social construct, meaning it does not have a basis in the natural world but is simply an artificial distinction created by humans. তাৰমানে এই যিটো ৰেছ বুলি যিটো আমি বিভিন্ন প্ৰজাতিৰ কথা কওঁ, সেই বিভিন্ন প্ৰজাতি বুলি কওঁতে তোমাৰ কি হৈছে যে যিখিনি ডিফাৰেন্সৰ কথা আমি কওঁ, যিখিনি ডিষ্টিংশ্যন আছে বুলি আমি ভাবোঁ বা আমি ধৰি লওঁ, সেইখিনি তোমাৰ নেচাৰেলি ক্ৰিয়েট হোৱা ডিফাৰেন্স নহয়. দিজ আৰ নট নেচাৰেল বাট these are socially created or these are created by humans. So এই যিটো ৰেছ বুলি যিটো কনসেপ্ট আছে, এই কনসেপ্টটোক আমি কি বুলি কৈছো, এটা socially constructed এটা কনসেপ্ট বুলি আমি ধাৰণা বুলিহে আমি ক'ব পাৰোঁ. আনহাতে the understanding of race as a social construct is well illustrated by examining race issues in 2 centuries, the US and 2 countries in US and Brazil. আৰু এই US and Brazilত এটা এক্সাম্পল দিছে তোমালোকক যে US and Brazilত তোমাৰ যিটো ৰেছৰ যিটো ইস্যু আছে, সেই ইস্যুটো যি ধৰণে তোমাৰ ইলাষ্ট্ৰেটেড কৰা হৈছে, যি ধৰণে এক্সামাইন কৰা হৈছে, তাৰ পৰা আমি ৰেছটো কি ধৰণে ছ'চিয়েলি কনষ্ট্ৰাক্ট কৰা হৈছে সেই বিষয়ে আমি থুলমূলকৈ বুজিব পাৰিম বা সেই বিষয়ে আমি বিতংকৈ বুজিব পাৰিম. তোমালোকে যদি সময় হয়, তোমালোকে যদি ইচ্ছা কৰা, তেনেহ'লে ব্ৰাজিল এণ্ড ইউএছত ৰেছটো কি হিচাপে মানে কনষ্ট্ৰাক্ট কৰা হৈছে ছ'চিয়েলি, সেই বিষয়ে তোমালোকে পাছত চাব পাৰা. এতিয়া গতিকে আমি তেনেহ'লে এইটো আমি এই যিটো ইয়াৰ আগৰ যিখন শ্লাইডত আমি যিটো কথা ক'লোঁ যে সেইটো তাৰমানে সেইটোৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে চ' ৰেছ ইজ এ ছ'চিয়েলি কনষ্ট্ৰাকশ্যন. তাৰমানে ৰেছ ইজ এ ছ'চিয়েল কনষ্ট্ৰাকশ্যন বুলি আমি ক'ব পাৰোঁ. ইট ইজ নট এ নেচাৰেল ওৱান বাট ইট ইজ এ ছ'চিয়েলি কনষ্ট্ৰাক্টেড কনচেপ্ট. গতিকে ইয়াত কৈছে যে ইট ইজ জেনেৰেলি এগ্ৰিড এমং ছ'চিয়লজিষ্ট ডেট ৰেছ ইজ এ ছ'চিয়েলি কনষ্ট্ৰাক্টেড based on the social realities, norms and groups experiences within society at a particular time. তাৰমানে এইটোত কি বুলি কৈছে যে এই যিটো আমি যিখিনি ইতিমধ্যে আলোচনা কৰিলোঁ, সেই আলোচনাখিনিৰ পৰা তেনেহ'লে ৰেছ সম্পৰ্কত আমি এটা ধাৰণা ল'ব পাৰিলোঁ যে ৰেছ ইজ নট এ নেচাৰেল কনচেপ্ট, ৰেছ ইজ নট নেচাৰেলি ক্ৰিয়েটেড বাট ইট ইজ এ ছ'চিয়েলি কনষ্ট্ৰাক্টেড অৰ ছ'চিয়েলি ক্ৰিয়েটেড এটা ধাৰণা. গতিকে সেইকাৰণে কৈছে যে ইট ইজ জেনেৰেলি এগ্ৰিড এমং ছ'চিয়লজিষ্ট ডেট race is a socially constructed concept and it is based on the social realities, norms and groups experiences within society at a particular time. Another, race become significant only after transatlantic economy emerges in the 1400s. আনহাতে biology and genetics সম্পৰ্কত কি কোৱা হৈছে যে some sociologists and other researchers still believe that race is a valid and useful measure when understood as fugicides, clusters or extended families. আকৌ আনহাতে কৈছে some biologists and healthcare practitioners also draw on race as it relates to specific diseases. এতিয়া আমি যদি বায়োলজিক্যালি যদি চাওঁ বা ফিজিক্যাল প্ৰেক্টিশনাৰ কিছুমানৰ বা হেল্থ কেয়াৰ প্ৰেক্টিশনাৰ কিছুমানৰ যদি চাওঁ, তেওঁলোকে ৰেছটো অলপমান জেনেটিক বুলি তেওঁলোকে ক'বলৈ বিচাৰে যে জেনেটিকেল কিছুমান ডিজিজ মানুহৰ মনত থাকে বা মানুহৰ দেহত থাকে. কিছুমান ধৰা জেনেটিকেল কিছুমান ৰোগ থাকে. কোনোবা এটা পুৰুষত যদি কিবা বেমাৰ আছিলে, সেই বস্তুটো জেনেটিকেলি তেওঁ পাছৰ পুৰুষসকলেও আহি থাকে বা তেওঁলোকে তেনেকৈ জড়িত হৈ থাকে. গতিকে তোমাৰ কি হয়, সেইকাৰণে কিছুমানে এইটো বায়োলজিকেল এটা ধাৰণা বুলিও ক'বলৈ বিচাৰে আৰু কিছুমানে জেনেটিক বুলিও ক'বলৈ বিচাৰে. গতিকে এই কথাটোকে ইয়াতে মেনশ্যন কৰিবলৈ বিচৰা হৈছে. এটা আনহাতে যিহেতু কৈছে প্ৰিজুডিছ এণ্ড ৰেচিজিম, তাৰমানে ৰেচিজিমৰ লগত প্ৰিজুডিছৰ ধাৰণাটো কেনেকৈ জড়িত হৈ আছে. It was a negative attitude based on a generalization about members of selected racial, ethnic and other groups. Eta ethnocentrism বুলি এটা বস্তু আছে, ethnocentrism. It refers to the tendency to regard one's own culture and group as the standard. Our stereotype also are overgeneralizations about the appearance, behavior or other characteristics of members of particular categories. It was prejudice. And racism কৈছে racism to all attitudes, beliefs and practices that justify the superior treatment of one group. তাৰমানে এইটো এটা যিটো racism বুলি যিটো ধাৰণা আছে, তোমাৰ এইটো প্ৰজাতিবাদ বুলি যিটো কোৱা হৈছে, তাত কৈছে কিছুমান এটিটিউড তাত জড়িত হৈ আছে, কিছুমান বিলিফ জড়িত হৈ আছে এণ্ড প্ৰেক্টিচেছ কিছুমান জড়িত হৈ আছে that justify the superior treatment of one group. কোনবা এটা ৰেচিয়েল গ্ৰুপক তোমাৰ কি হৈছে এইটো superior হিচাপে বা কোনবা এটা inferior হিচাপে যিটো বিবেচনা কৰা হয়, সেইটোকে ৰেচিজিম বুলি কোৱা হৈছে. Prejudice, bias and discrimination, how these are related. ইয়াত কৈছে যে prejudice is the prejudging of something. আমি কিবা এটা বস্তু সম্পৰ্কে যেতিয়া আমি আগতীয়াকৈ জাজমেণ্ট এটা দি লওঁ,
বা ভালদৰে নজনাকৈ যদি এটা বদ্ধমূল ধাৰণা বুলি কোৱা হয় যেহেতু প্ৰিজুডিছটো আমি আগতীয়াকৈ এটা ধাৰণা এটা কৰি লওঁ সেইটোকে প্ৰিজুডিছ বুলি কোৱা হৈছে আনহাতে কৈছে প্ৰিজুডিছ ইনভলভছ coming to a judgment on a subject before learning where the preponderance of evidence actually lies. Alternatively, prejudice can refer to the formation of a judgment without direct or actual experiences. Prejudice generally refers to negative views of an individual or group of individuals, often based on social stereotypes. গতিকে prejudice to এটা ভাল কথা নহয় তাৰমানে কি হৈছে যে আমি এজন মানুহৰ বিষয়ে কোনবা এটা প্ৰজাতিৰ বিষয়ে কোনবা এটা এথনিক গ্ৰুপৰ বিষয়ে ভালদৰে নজনাকৈ আমি আগতীয়াকৈ যদি এটা ধাৰণা এটা কৰি লওঁ তেনেহলে হেতুক আমি উচিত নহয় হেতু তোমাৰ শুদ্ধ নহব পাৰে গতিকে এটো তোমাৰ কেছে ৰেচিজমৰ লগত জড়িত এটা কনসেপ্ট বুলি কোৱা আছে আনহাতে ডিসক্ৰিমিনেশন ইজ দ্য একচুৱেল মিসট্ৰিটমেন্ট of a group or individual based upon some criteria or characteristics. Then prejudice or discrimination মাজত এটা ডিফাৰেন্স আছে ইয়াত কৈছে যে discrimination is the actual mistreatment এটা এটো হল এটা বদ্ধমূল ধাৰণা যেটো prejudice বুলি যেটো আছে বদ্ধমূল ধাৰণা এটা ভুল ধাৰণা হেতু যেতিয়া আমি একচুৱেল কথাটো জানিম তেতিয়া হয়তো আমাৰ মনৰ পৰা prejudice টো নাইকিয়া হৈ যাব কিন্তু এই যেটো ডিসক্ৰিমিনেশন বুলি যেটো আছে ডিসক্ৰিমিনেশন কৈছে যে ইট ইজ দা একচুৱেল মিসট্ৰিটমেন্ট এটা বস্তুক আমি জনাৰ পাছত সঠিকভাৱে জনাৰ পাছত তাক যদি আমি মিসট্ৰিটমেন্ট কৰো তেনেহলে ইট উইল বি নন এজ ডিসক্ৰিমিনেশন হেকনে কৈছে যে ডিসক্ৰিমিনেশন ইজ দা একচুৱেল মিসট্ৰিটমেন্ট অফ এ গ্ৰুপ অৰ ইন্ডিভিজুৱেল বেসড আপন সাম ক্ৰাইটেৰিয়া অৰ ক্যাৰেক্টাৰিষ্টিক্স আমি যদি কেইটামান প্ৰজাতিৰ বিষয়ে জানো প্ৰজাতিৰ বিষয়ে জনাৰ পাছত আমি যদি কি কয় যে কিছুমান ক্যাৰেক্টাৰিষ্টিক্সৰ বেসিছত বা কিছুমান কন্ডিশনৰ ওপৰত বেস কৰি পিনে আমি যদি কাৰবাক যদি সুপিৰিয়ৰ হিচাপে কওঁ কাৰবাক যদি ইনফিৰিয়ৰ হিচাপে কওঁ তেনেহলে হেতু কি হ'ব এটা ডিসক্ৰিমিনেশন হ'ব আনহাতে অলদো prejudice can lead to discrimination the two are separate concept এটা কথাটো হৈছে যে prejudice and discrimination দুইটা বস্তু একে নহয় এটা prejudiceৰ কাৰণে বা prejudiceৰ ওপৰত বেস কৰি পিনে আমি discrimination কৰিব পাৰো এটো হয় এটো সম্ভৱ হয় এতিয়া আমি কোনবাটা গ্ৰুপ সম্পৰ্কত কোনবাটা এথনিক গ্ৰুপ সম্পৰ্কত বা কোনবাজন মানুহৰ সম্পৰ্কত আমি এটা আমাৰ যেটো প্ৰেজুডিস আছে আমাৰ যেটো ধাৰণা আছে সেই ধাৰণাটোৰ ওপৰত বেস কৰি পিনে আমি তেওঁক ডিসক্ৰিমিনেট কৰিব পাৰো কিন্তু যদিও though we can discriminate some people or a particular person on the basis of our prejudice but these two are not similar these two are completely separate concepts racism eta what is racism positivat ki it কৈছে যে racism can refer to any or all of the following beliefs and behaviors আমি এই তলৰ কথাখিনি যেতিয়া এটা racial গ্ৰুপৰ ক্ষেত্ৰত আমি দেখিবলৈ পাম তেতিয়া হেতুক আমি racism হিচাপে আমি ক'ব পাৰো it কৈছে যে race is the primary determinant of human capacities দুই নম্বৰ কৈছে a certain race is inherently superior or inferior to others তিন নম্বৰ কৈছে individuals should be treated differently according to their racial classification চাৰি নম্বৰ কৈছে the actual treating of individuals differently based on their racial classification এটা এই কথাগিটা যেতিয়া আমি এটা racial গ্ৰুপৰ ক্ষেত্ৰত আমি দেখিবলৈ পাম যেটা কৈছে যে race is primarily determinant of human capacities যদি মানুহৰ যিখিনি capacities থাকে যিখিনি সামৰ্থ্য থাকে সেই সামৰ্থ্যখিনি যদি আমি race ডিটাৰমাইন কৰে বুলি যদি আমি ধৰি লওঁ তেনেহলে এটো কি হ'ব ৰেচিজম ইয়াৰ জৰিয়তে ৰেচিজমটো সৃষ্টি হ'ব পাৰে এটা ধৰ আমি মংগোলীয় বুলি এটা তোমাৰ কি আছে ৰেচিয়েল গ্ৰুপছ আছে এটা ডাবি বুলি এটা থাকিব পাৰে ধৰা এনেকুৱা ধৰণৰ আৰিয়ান বুলি থাকিব পাৰে এটা আমি যদি এই যেটো ৰেচ ওপৰত ভিত্তি কৰি মংগোলীয় ধৰা আৰিয়ানছ ডাবিডিয়ানছ এনেকুৱা যদি যিবোৰ থাকে এইখিনি যদি তোমাৰ কি কৰা হৈছে যে এইখিনি তেওঁলোকৰ rest upon base kori pini jodi ami kau je they have some kind of qualities or they have some kind of capacities to do something tenehole ki hobo je ami he dharanutur pora eta resor pora racism huar tat sambhavana thake anate et koise je ek certain race is inherently superior or inferior to others ako jodi ami kau je eta projati anatat koi উচ্চ বা এটা প্ৰজাতি আনটাতকৈ নিম্ন বুলি আমাৰ মনত যেতিয়া ধাৰণা সৃষ্টি হ'ব তেতিয়া এই ধাৰণাটোৰ পৰা ৰেচিজম বা প্ৰজাতিবাদ সৃষ্টি হ'ব পাৰে একাৰণে কৈছে ইন্ডিভিজুৱেল শুড বি ট্ৰিটেড ডিফাৰেন্টলি অ্যাকৰ্ডিং টু देयर ৰেচিয়েল ক্লাসিফিকেশন আকৌ যদি আমি এটো ধৰণ আমাৰ মনত ধাৰণা হয় যে মানুহক তেওঁলোকৰ ৰেচ অনুযায়ী
তেওঁলোকৰ ৰেচিয়েল ক্লাছিফিকেশ্যন অনুযায়ী তেওঁলোকক যদি বেলেগে ট্ৰিট কৰিবলগীয়া হয় বা তেওঁলোকৰ ট্ৰিটমেণ্টটো বেলেগ হোৱা উচিত বুলি যদি আমি ভাবোঁ তেনেহ'লে এই ধাৰণাটোৰ পৰাও ৰেচিজম সৃষ্টি হ'ব পাৰে আনহাতে কৈছে দা একচুৱেল ট্ৰিটিং অফ ইণ্ডিভিজুৱেলছ ডিফাৰেণ্টলি বেছড অন দেয়াৰ ৰেচিয়েল ক্লাছিফিকেশ্যন আকৌ তেওঁলোকক যদি আমি যিটো একচুৱেলি আমি যিটো ট্ৰিট কৰোঁ মানুহক এইটো তোমাৰ কৈছে এইটো যদি তোমাৰ ডিফাৰেণ্ট হয় মানুহৰ কাৰণে বা বেলেগ মানুহৰ কাৰণে যদি বেলেগ হয় তেনেহ'লে এইটো তোমাৰ কি হ'ব এটা ৰেচিজম ধাৰণাটো সৃষ্টি হোৱাত সহায় কৰিব আনহাতে কৈছে ইণ্ডিভিজুৱেল লেভেল ৰেচিজম ইয়াত কৈছে ইণ্ডিভিজুৱেল লেভেল ৰেচিজম ইজ প্ৰিজুডিচ বায়াছ অৰ ডিছক্ৰিমিনেশ্যন ডিছপ্লেইড ইন এন ইণ্টাৰেকশ্যন বিটুইন টু অৰ মোৰ পিপল যেতিয়া দুজন বা ততোধিক মানুহৰ মাজত এনেকুৱা ধৰণৰ প্ৰিজুডিচ বায়াছ অৰ ডিছক্ৰিমিনেশ্যনবোৰ এনেকুৱা ধৰণৰ সৃষ্টি হয় তেতিয়া তোমাৰ কি হয় সেইটোক আমি ইণ্ডিভিজুৱেল লেভেল ৰেচিজম বুলি আমি ক'ব পাৰোঁ এক্সাম্পল অফ ইণ্ডিভিজুৱেল লেভেল ৰেচিজম কুড ইনক্লুড এ পাৰ্চন বিলিভিং পিপল অফ আদাৰ ৰেচেছ এথনিচিটিজ আৰ intellectually inferior and that the inferiority is a characteristic of race এটা কি হয় এজন মানুহক যদি আমি যেতিয়া বিশ্বাস কৰোঁ যে পিপল অফ আদাৰ ৰেচেছ এথনিচিটিজ আৰ ইণ্টেলেকচুৱেলি ইনফেৰিয়ৰ আমি কোনোবা এটা প্ৰজাতিৰ লোকে আন এটা প্ৰজাতিৰ লোকক যদি ভাবোঁ যে তেওঁ প্ৰজাতিগতভাৱে বা তেওঁ বংশগতভাৱে তেওঁ কি হয় যে তেওঁ ইমান কি নহয় তেওঁ ইণ্টেলেকচুৱেলি ইমান বেছি সুপিৰিয়ৰ নহয় সেইবুলি যদি আমি তেওঁক বিচাৰ কৰিবলৈ যাওঁ তেনেহ'লে সেইটোক আমি কি বুলি কৈছোঁ ইণ্ডিভিজুৱেল লেভেল ৰেচিজম বুলি ক'ব পাৰোঁ আনহাতে কৈছে এ পাৰ্চন হোল্ডিং দ্য বিলিভ ডেট অল ইয়ং আফ্ৰিকানছ মেলছ আৰ ডেঞ্জাৰাছ সেইটো যদি আমি ধৰি লওঁ তেনেহ'লে এইটো কি হ'ব এটা ইণ্ডিভিজুৱেল লেভেল ৰেচিজম হ'ব আনহাতে এন এমপ্লয়াৰ ফায়াৰিং ছাম ওৱান বিকজ অফ হিজ আৰ ৰেছ এজন যদি আন এজনক যদি তোমাৰ কি কৰা হয় যে ইটিকিং কৰি থাকে বা কিবা তেওঁক যদি অপমান কৰি থাকে তেনেহ'লে সেইটো কি হ'ব যে সেইটো এটা তোমাৰ ইণ্ডিভিজুৱেল লেভেল ৰেচিজম হ'ব আনহাতে ষ্ট্ৰাকচাৰেল ৰেচিজম এইটো সংৰচনাত্মক যিটো প্ৰজাতিবাদ থাকে সেইটো কৈছে ষ্ট্ৰাকচাৰেল ৰেচিজম ৰেফাৰ্ছ টু ইনইকুৱেলিটিজ বিল্ড ইনটু এন অৰ্গেনাইজেশ্যন অৰ ছিষ্টেম এখন সমাজত এটা পদ্ধতিত এটা সংগঠনত যেতিয়া এই যিটো তোমাৰ ৰেচক লৈ পিনি যেতিয়া ইনইকুৱেলিটিৰ সৃষ্টি হয় তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ এটা ষ্ট্ৰাকচাৰেল ৰেচিজম বুলি কোৱা হৈছে আমাৰ সমাজ এখনত যদি তোমাৰ কি হয় বিভিন্ন ৰেচৰ বিভিন্ন প্ৰজাতিৰ মানুহ থাকে আৰু সেই প্ৰজাতিসকলক লৈ পিনি যদি ছ'চিয়েলি যদি তেওঁলোকক বেলেগকৈ ট্ৰিট কৰা হয় তেওঁলোকৰ প্ৰত্যেকৰে যদি কাৰণে যদি বেলেগ ব্যৱহাৰ কৰা হয় তেনেহ'লে সেইটোক আমি ষ্ট্ৰাকচাৰেল ৰেচিজম বুলি ক'ব পাৰোঁ কাৰণ আমাৰ সমাজখনে সেইটো আমাক শিকাইছে যে কোনোবা এটা প্ৰজাতিক এই ধৰণে বিহেভ কৰিব লাগে এনেধৰণে ট্ৰিট কৰিব লাগে আন এটা প্ৰজাতিক এনেধৰণে ট্ৰিট কৰিব লাগে এই যিটো ছ'চিয়েলি যিটো কনষ্ট্ৰাক্ট হৈ থাকে ছ'চিয়েলি যিটো ৰিকগনাইজ হৈ থাকে সেইটোক আমি ষ্ট্ৰাকচাৰেল ৰেচিজম বুলি আমি ক'ব পাৰোঁ এটা কালচাৰেল ৰেচিজম সাংস্কৃতিক যিটো প্ৰজাতিবাদ ইয়াত কৈছে কালচাৰেল ৰেচিজম বা কালচাৰেল ৰেচিয়েল ডিছক্ৰিমিনেশ্যন এ ভেৰিয়েশ্যন অফ ষ্ট্ৰাকচাৰেল ৰেচিজম অকাৰ্ছ হুৱেন দ্য এজাম্পশ্যন অফ ইনফিৰিয়ৰিটি or one or more races is built into the culture of a society এইটোক আমি কি বুলি কৈছোঁ যে কালচাৰেল ডিছক্ৰিমিনেশ্যন বা কালচাৰেল ৰেচিজম বুলি আমি ক'ব পাৰোঁ এটা হিষ্টৰিকেল ৰেচিজম বুলি আছে হিষ্টৰিকেল ইকনমিক অৰ ছ'চিয়েল ডিছপেৰিটি ইজ এ ফৰ্ম অফ ইনইকুৱেলিটি কজ বাই পাষ্ট ৰেচিজম এফেক্টিং দ্য প্ৰেজেণ্ট জেনেৰেশ্যন থ্ৰু ডিফিচিয়েণ্ট ইন দ্য ফৰ্মেল এডুকেশ্যন এণ্ড আদাৰ কাইণ্ডছ অফ তোমাৰ প্ৰিপেৰেশ্যন ইন দ্য পেৰেণ্টছ জেনেৰেশ্যন এণ্ড through primary unconscious racist attitudes and actions on members of the general population এইটো হিষ্টৰিকেলি আগৰ কোনোবা এটা জেনেৰেশ্যন মানুহক যদি এটা ৰেচৰ এটা কোনোবা এটা জেনেৰেশ্যন মানুহক যদি হিষ্টৰিকেলি তেওঁলোকক যদি নেগলেক্ট কৰা হৈছিল তেওঁলোকৰ যদি ইনফিৰিয়ৰ হিচাপে বিবেচনা কৰা হৈছিল সেই একেটা ধৰণে তেওঁলোকৰ পৰৱৰ্তী প্ৰজন্মসমূহ বা পৰৱৰ্তী জেনেৰেশ্যনসমূহতো যদি হৈ থাকে তেনেহ'লে এইটোক আমি হিষ্টৰিকেল ৰেচিজম বুলি আমি ক'ব পাৰোঁ ৰেচ এণ্ড এথনিচিটি এটা হোৱাট ইজ ৰেচ আমি আলোচনা কৰিলোঁ নেক্সট এটা এথনিচিটিৰ কথাটো আহিছে কৈছে যে এ ৰেচ ইজ এ হিউমেন পপুলেশ্যন ডেট ইজ বিলিভড টু বি ডিষ্টিংক্ট ইন চাম ৱে ফ্ৰম আদাৰ হিউমেনছ বেছড অন ৰিয়েল অৰ ইমাজিন ফিজিকেল ডিফাৰেঞ্চ তাৰমানে ফিজিকেল ডিফাৰেঞ্চৰ ওপৰত বেছ কৰি প্ৰকৃতই হওক বা সেইটো কল্পনা প্ৰকৃতই হওক ফিজিকেল ডিফাৰেঞ্চৰ ওপৰত বেছ কৰি তোমাৰ কি কৰা হয় যেতিয়া কিছুমান মানুহক কিছুমান ভাগত ভাগ কৰা হয় তেতিয়া সেইটোক তোমাৰ কি বুলি কোৱা হয় ৰেচ বুলি কোৱা হয় আনহাতে ethnicity কি হয় যে ethnicity while related to race refers not to physical characteristics but social traits that are shared by human population তাৰমানে ৰেচৰ ক্ষেত্ৰত ফিজিকেল ডিফাৰেঞ্চটো বা ফিজিকেল তোমাৰ কেৰেক্টাৰিষ্টিকসমূহক বেছিকৈ গুৰুত্ব দিয়া হয় কিন্তু এথনিচিটিৰ ক্ষেত্ৰত তোমাৰ কি নহয় ইনষ্টেড অফ ফিজিকেল কেৰেক্টাৰিষ্টিক্স social traits are
given more importance. Social traits সকল বা সামাজিক যিবোৰ social traits আছে সেইখিনি বেছিকৈ গুৰুত্ব প্ৰদান কৰা হয় এটা characteristics of ethnic group ইউনিক কালচাৰেল ট্ৰেটছ তেওঁলোকৰ সাংস্কৃতিক এটা নিৰ্দিষ্ট প্ৰত্যেক এথনিক গ্ৰুপৰ এটা সাংস্কৃতিক এটা তেওঁলোকৰ বিশ্বাস থাকে এটা পৰম্পৰা থাকে এ সেন্স অফ কমিউনিটি তেওঁলোকৰ এটা সমুদায় হিচাপে তেওঁলোকে নিজকে ভাবে একেখিনি মানুহে আৰু এই ফিলিং অফ এথনোচেন্ট্ৰিসিজম তেওঁলোকৰ মাজত এটা আত্মীয়তা ভাৱ এটা থাকে এথনোচেন্ট্ৰিসম এটা থাকে এসক্ৰাইব মেম্বাৰশিপ ফ্ৰম বাৰ্থ তেওঁলোকে জন্মগতভাৱে এইটো এটা এথনিক গ্ৰুপৰ সদস্য হয় টেন্ডেন্সি টু অকুপাই এ জিওগ্ৰাফিক এৰিয়া তেওঁলোকে এটা নিৰ্দিষ্ট ভৌগোলিক অঞ্চলত বসবাস কৰিবলৈ বিচাৰে এনেকুৱা ধৰণৰ তোমাৰ কি হয় কিছুমান ক্যাৰেক্টাৰিষ্টিক্স আমি এথনিক গ্ৰুপৰ ক্ষেত্ৰত দেখিবলৈ পাওঁ এটা এক্সাম্পল হিচাপে কৈছে আইৰিছ আমেৰিকানছ ওয়াৰ হিষ্টৰিক্যালি ইউনাইটেড বাই এ কমন ফেথ Catholicism যেটো কোৱা হয় lived in a ethnic enclaves in cities like New York countries and Boston preferred the folkways of Irish over the WASP culture and remained in Irish neighborhoods due to discrimination. Eta dominant and subordinate groups. It says a dominant group is one that is advantaged and has superior resources and rights in a society. হেতু আমি ডমিনেন্ট বুলি কওঁ যেটোৰ তোমাৰ কি থাকে তেওঁলোকৰ এডভান্টেজ বেছি থাকে তেওঁলোকে বেছি সুবিধা পায় যিসকল এটা সুপিৰিয়ৰ এটা কমপ্লেক্সিটি তেওঁলোকৰ থাকে তেওঁলোক সুপিৰিয়ৰ হয় আৰু তেওঁলোকে ৰিসোৰ্সখিনি বেছিকে বা ৰিসোৰ্স এণ্ড ৰাইটছখিনি তেওঁলোকে বেছিকে লাভ কৰিবলৈ পায় সেইখিনিকে আমি এটা ডমিনেন্ট তোমাৰ গ্ৰুপ বুলি আমি ক'ব পাৰো আনহাতে এ সাবঅৰ্ডিনেট গ্ৰুপটো কি হয় এ সাবঅৰ্ডিনেট গ্ৰুপ ইজ ওৱান হুজ মেম্বাৰ্ছ আৰ ডিসএডভান্টেজেস এণ্ড সাবজেক্টেড টু unequal treatment by the dominant group and who regard themselves as object of collective discrimination এখিনি আমি সাবঅর্ডিনেট বুলি আমি কব পাৰো why should তোমার কি sociologists use dominant and subordinate rather than majority and minority এই কথাটো এটা আলোচনা কৰিবলগীয়া দিশ আছে আমি যদি পৰৱৰ্তী সময় হয় তেনহলে আমি এইটো কৈছে যে why would sociologists use dominant or subordinate rather than majority minority use কৰাৰ পৰিৱৰ্তে sociologist সকলে কিয় dominant and subordinate শব্দ দুটা ব্যৱহাৰ কৰে সেই বিষয়ে আমি জানিব লগা আছে সেইখিনি বিষয়ে যদি সময় হয় পৰৱৰ্তী পৰ্যায়ত মই তোমালোকৰ লগত আলোচনা কৰিম আজি আৰু বৰ বিশেষ আলোচনা নকৰো পৰৱৰ্তী আৰু দুটামান ক্লাস মই তোমালোকৰ লগত লম ৰিগাৰ্ডিং ৰেস এণ্ড এথনিসিটি হয়তো পৰৱৰ্তী ক্লাছত মই ৰেস বুলিলে কি বুজা যায় তাক অলপ বেলেগ ধৰণে সেপাৰেটলি তোমালোকৰ আলোচনা কৰিম বা এথনিসিটি বুলিলে কি বুজা যায় তা সেই সম্পৰ্কে মই অলপ বেলেগ ধৰণে আলোচনা কৰিম বেলেগ দুইটা একেলগতে আমি আলোচনা নকৰো এতিয়া আজি প্ৰথম ক্লাস হিচাপে ৰিগাৰ্ডিং ৰেস এণ্ড এথনিসিটি দুইটা কেনে ধৰণে ইটো লগত হিটো কিবা সংযুক্ত আছে নেকি ৰেসৰ লগত কি ধৰণে ইটো লগত হিটো জড়িত আছে নেকি এইখিনি কথা মই আলোচনা কৰিলো পৰৱৰ্তী ক্লাছত মই ৰেস এণ্ড এথনিসিটি এই দুইটা কনসেপ্ট পৃথকে আলোচনা কৰিবলৈ চেষ্টা কৰিম মই আশা কৰিছো আজি ক্লাছটোৰ পৰা তোমালোকে race and ethnicity সম্পৰ্কত regarding prejudice and discrimination regarding the social construction of racial group এই সম্পৰ্কে তোমালোকে কিছু কথা আয়ত্ত কৰিব পাৰিলা কিছু কথা বুজিব পাৰিলা আৰু মই বৰ বিশেষ নকওঁ ইয়াকে আশা কৰি আজি ক্লাছটো মই ইমানতে সামৰিছো ধন্যবাদ